নমস্কার, স্বাগতম জানাইছো অসমীয়া ইউটিউব চ্যানেলটিলৈ। আজি মই যিটো ঔষধ আপোনালোকৰ লগত শেয়ার কৰিছো, এইটো এনেকুৱা এটা ঔষধ, মাত্ৰ এগিলাস পানীৰ লগত আপুনি মিহলাই খাওক এইকেইটা বস্তু, যি নেকি আপোনাক জীৱনলৈকে যিমান দিন আপুনি জীয়াই থাকে এইকেইটা ডাঙৰ ডাঙৰ ৰোগ আপোনাৰ শৰীৰত হ'বলৈ নিদিয়ে। যিকেইটা বেমাৰৰ কথা ইতিমধ্যে মই উল্লেখ কৰিছোঁ, সেইকেইটা বেমাৰৰ উপৰিও যদি আপোনাৰ শৰীৰত আন কোনো বেমাৰ লগ দি আছে, সেই বেমাৰো একেবাৰে নিৰাময় কৰি দিব। যদিহে আপুনি থাইৰয়ডৰ সমস্যাত ভুগি আছে, থাইৰয়ড যিটোৱেই নহওক লাগিলে, যিকোনো থাইৰয়ড নিৰাময় কৰিব পৰা ক্ষমতা আছে এই এগিলাচ পানীত। গৰমৰ সময়ত যিহেতু বহুত বেছি গৰমৰ ফলত আমাৰ পেট গৰম হ'বলৈ ধৰে, সেই সমস্যাও আপোনাৰ নিৰাময় কৰিব ৰাতিপুৱা খালী পেটতে যদিহে আপুনি চাহৰ সলনি এইগিলাচ পানী খাবলৈ লয়। লগতে উৎকট গৰমত যি অশান্তি পায়, সেই অশান্তি দূৰ কৰি আপোনাৰ শৰীৰটো ঠাণ্ডা কৰি ৰাখে। আজিকালি কম বয়সীয়া লোকৰে চুগাৰ ৰোগত ভোগা দেখিবলৈ পোৱা যায়। এই চুগাৰৰ সমস্যাও নৰ্মেল কৰি ৰাখিবলৈ পুৱাই যদি খালী পেটত আপুনি এইগিলাচ পানী খায়, তেতিয়াহ'লে চুগাৰৰ ইনচুলিনৰ যি সমস্যা সেয়াও আপোনাৰ সমাধান কৰি ৰাখে। যি আমাৰ হাৰ্টৰ সমস্যা, হাৰ্ট ব্লকেজ, কলেষ্টৰেল এনেকুৱা আদি সমস্যাত ভুগি থকাৰ কাৰণে আমাৰ শৰীৰত যিখিনি সমস্যা হয় সেইখিনিও আপোনাৰ দূৰ কৰিব। ইউৰিক এচিড, হাড়ৰ গাঁঠিৰ বিষ, বাত বিষ, বয়সন্ধি কালত যিখিনি বিষ হয় সেই সকলো বিষ নিৰাময় কৰিব পৰা ক্ষমতা আছে এই এগিলাচ পানীত। আমাৰ শৰীৰত তেজ দূষিত হোৱাৰ কাৰণে বিভিন্ন ৰোগে লগ ল'বলৈ ধৰে। যেতিয়া আমাৰ তেজ পৰিষ্কাৰ নহয়, আমাৰ তেজত যেতিয়া দূষিত পদাৰ্থ জমা হয়, তেতিয়া আমাৰ শৰীৰৰ ইমিউনিটি যি ছিষ্টেম সেইটো বেয়া হ'বলৈ ধৰে। লগতে বেয়া কলেষ্টৰেল জমা হৈ আমাৰ যি তেজ চলাচল কৰা শিৰা উপশিৰা সেইবোৰ ব্লকেজ কৰি হাৰ্ট এটেকৰ সমস্যাৰ সৃষ্টি কৰে। সেই সকলো সমস্যা সমাধান কৰিব পৰা ক্ষমতা আছে এই এগিলাচ পানীত। আজিকালি খুব কম বয়সতে ল'ৰা ছোৱালীৰে হওক ডাঙৰে হওক, ক'বলৈ নাই, চকুৰ ৰশ্মি কমা সমস্যাটো যেন কমন হৈ পৰিছে। এই চকুৰ ৰশ্মি আপোনাৰ দৃষ্টিশক্তি বৃদ্ধি কৰিব পাৰিব এই এগিলাচ পানী। মুঠৰ ওপৰত ৰাতিপুৱা খালী পেটত চাহৰ সলনি এই এগিলাচ পানীৰ লগত মিহলাই এই ঔষধ খাবলৈ লওক। মুঠৰ ওপৰত ক'বলৈ গ'লে আমাৰ শৰীৰৰ সকলো ৰোগ বৃদ্ধি কৰা ৰোগৰ ভঁৰাল হ'ল আমাৰ পেটটো। গতিকে এই পেটটোৱে যদি আপুনি সুৰক্ষিত কৰি ৰাখে, পৰিষ্কাৰ কৰি ৰাখে, যি খাদ্য খাইছে সেইখিনি হজম কৰি যাক যেনেকৈ বেয়া পদাৰ্থ বাহিৰলৈ উলিয়াই দিয়া, ভালবোৰ তেজলৈ ৰূপান্তৰিত কৰা, এনাৰ্জি বৃদ্ধি কৰা, এই সকলোখিনি যি কৰিবলগীয়া কাম এই সকলোখিনি কৰিব এই এগিলাচ মাত্ৰ পানীয়ে। গতিকে এশ এটা বেমাৰ বা এক কথাত ক'বলৈ গ'লে আপোনাৰ শৰীৰৰ নখৰ পৰা কেশলৈকে নিৰোগী কৰি ৰখা ক্ষমতা আছে এই এগিলাচ পানীত। এতিয়া আহকচোন আমি এই পানীগিলাচত কি মিহলাম তাৰ বিষয়ে জানো, যিটো ঔষধৰ বিষয়ে ইমানখিনি ক'লোঁ সেই। এই চমৎকাৰী ঔষধি বনাবলৈ আমাক লাগে মাত্ৰ তিনিটা বস্তু। তিনিটা বস্তু বুলি কওঁতে আপুনি ভয় খাব নালাগে, যি তিনিটা বস্তু আমাক প্ৰয়োজন হয় সেই তিনিটা বস্তু আমাৰ পাকঘৰত থকা বস্তু, আপুনি ক'ৰবাত বিচাৰি যাবলৈ দৰকাৰেই নাই। গতিকে আহকচোন কি কি বস্তু দৰকাৰ হ'ব তাৰ বিষয়ে জানো। এই ঔষধ তৈয়াৰ কৰিবলৈ সৰ্বপ্ৰথম মুখ্য যিটো আমাৰ বস্তু হৈছে সেইটো জিৰা। জিৰানো আমাৰ পাকঘৰত কাৰ নাথাকে নহয়নে, থাকেই। গতিকে এই জিৰা ইমানেই উপকাৰী আমাৰ শৰীৰৰ কাৰণে জানি আপুনি আচৰিত হ'ব। কেৱল জিৰাই আমাৰ শৰীৰৰ কাৰণে কি কি উপকাৰ সাধন কৰিব পাৰে তাৰ ওপৰত ইতিমধ্যে মই ভিডিঅ' দিয়েই থৈছোঁ। আৰু এটা ভিডিঅ' খুব সোনকালে আপোনালোকলৈ দিম, জিৰা কেনেকৈ কেনেধৰণে ব্যৱহাৰ কৰি আমি আমাৰ শৰীৰটো নিৰোগী কৰি ৰাখিব পাৰোঁ। জিৰাই আমাৰ শৰীৰৰ তেজ যদি ডাঠ হয়, হাই প্ৰেছাৰৰ যি সমস্যা হয় সেই তেজ ডাঠ হোৱা সমস্যা নাইকিয়া কৰে, হাই প্ৰেছাৰৰ সমস্যা নিৰাময় কৰে, তেজত দূষিত পদাৰ্থ বাহিৰ কৰি দিয়ে টক্সিন হিচাপে। গতিকে ইয়াত আমি ল'ম জিৰা। জিৰা আমি আধা চামুচ ল'ম, তাকো ভাজি ল'ম, কেঁচা জিৰা নহয় ভজা জিৰা ল'ম, অলপ আধা ভজা কৰি লোৱা। তাৰ পাছত দুই নম্বৰ বস্তুটো ল'ব চপ, হয়নে নহয়? আমি ভাত খাই উঠি সকলোৱে মুহুদি হিচাপে আমি চপ খাওঁ, বিয়াই সবাহেও চপ ব্যৱহাৰ কৰোঁ,
নহয়নে? যাক আমি চপগুটি বুলিও কওঁ। এই যে চপ, ইমানে উপকাৰ আমাৰ শৰীৰৰ কাৰণে। আপোনাক যদি এটা ভিডিঅ' মই অকল কেৱল এই চপৰ ওপৰতে দিওঁ, তেতিয়াহ'লে আপুনি জানিব চপগুটিৰ উপকাৰিতা কিমান। ইয়া এই যেতিয়া চপ আপুনি দৰৱ হিচাপে ব্যৱহাৰ কৰিব, তেতিয়া আপুনি ভাজি নল'ব, কেঁচাকৈ ব্যৱহাৰ কৰিব। যেতিয়া আপুনি এনেই মুখৰোচক হিচাপে ব্যৱহাৰ কৰে, তেতিয়া আপুনি ভাজি ল'লেও আপত্তি নাই। আমাক এই ঔষধ বনাবলৈ চপ লাগিব আধা চামুচ। তিন নম্বৰৰ দৰকাৰী বস্তুটো হৈছে ধনিয়া। ধনিয়াও আমাৰ পাকঘৰত থাকেই নহয়নে? এই তিনিটা বস্তুৱেই আমাক লাগে। এই ধনিয়াও আপুনি অকণমান আধা ভজা কৰি ল'ব, আৰু ধনিয়া জিৰা যিহেতু আধা ভজা কৰি ল'ব, সেইখিনি আপুনি আধা খুন্দা কৰি ল'ব, থেতিলিয়াই ল'ব। অৰ্থাৎ একেবাৰে মিহি পাউডাৰ কৰিব নালাগে, কৰিলে আপত্তি নাই, কিন্তু যদি আধা ভজাও কৰি লয় আধা খুন্দা, তেতিয়াহ'লে সেয়াও হ'ব। আপুনি বজাৰত পোৱা পেকেটৰ যিখিনি জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, সেইখিনি ল'বলৈ কিন্তু চেষ্টা নকৰিব, নিজেই পিয়ৰকৈ ঘৰতে বনাই ল'ব। যদি আপুনি থেতেলিয়াবলৈও এলাহ পায়, তেতিয়াহ'লে কোনো কথা নাই, এনেকৈ গোটাকৈ ল'ব। তিনিওবিধৰে আধা চামুচকৈ এগিলাচ পানীত আপুনি ৰাতিটোৰ কাৰণে তিয়াই থ'ব। যেতিয়া খাই বৈ শুবলৈ যাব, তেতিয়া আপুনি এই তিনিবিধৰে আধা চামুচ লৈ তিয়াই ৰাখিব এগিলাচ পানীত। কিন্তু এটা কথা মনত ৰাখিব, এই বস্তুখিনি আপুনি প্ৰথমতে ধুই ধুনীয়াকৈ ৰ'দত শুকুৱাই ল'ব। সৰহকৈ যদি আনি থৈছে, ধুনীয়াকৈ ধুই মোহাৰি মোহাৰি ধুব। ইয়াত বিভিন্ন ধৰণৰ ধূলি মাকতি লাগি থাকে যিহেতু আমি ইয়াৰ পানী খাম, গতিকে পৰিষ্কাৰ কৰি লোৱাটো অত্যন্ত জৰুৰী। ৰাতিটো এনেদৰে আপুনি তিয়াই ৰাখিব। তাৰ পাছত ৰাতিপুৱা আপুনি কি কৰিব, এইখিনি গৰমাই ল'ব। উতল আহিলেই হ'ব, বহুত বেছি উতলাই থাকিবলৈ দৰকাৰ নাই, অকণমান উতল আহিলেই হ'ল। তাৰপাছত এইখিনি আপুনি চেকি ল'ব। যদি আপোনাৰ ডায়েবেটিছৰ প্ৰব্লেম নাই, যদি আপুনি শকত হোৱাৰ সমস্যাত ভোগা নাই, তেতিয়াহ'লে মিচিৰি বা মৌজোল ইয়াত মিহলাব পাৰে। যদি আপুনি বহুত বেছি শকত, তেতিয়াহ'লে চৰ্বি কমাবলৈ আমি মিঠা বস্তু এভইড কৰিব লাগে। দুই নম্বৰতে যদি আপুনি চুগাৰৰ সমস্যাত ভুগি আছে, তেতিয়াহ'লে মৌজোল বা মিঠাজাতীয় বস্তুটো বেয়াই, গতিকে সেইখিনি এভইড কৰি কেৱল পানীগিলাচকে যেনেকৈ আমি ৰাতিপুৱা চাহ খাওঁ, তেনেকৈ আপুনি ফুৱাই ফুৱাই খাবলৈ আৰম্ভ কৰি দিয়ক। এনেকৈ মাত্ৰ আপুনি তিনিদিন খাই চাওক। যদি আপুনি বহুত এৰাব নোৱাৰা কিছুমান, যেনেকৈ ধৰক লেট্ৰিন কঠিন হোৱা বা মূৰ ঘূৰাই থকা, পেট খোলোচা নোহোৱা, হজম নোহোৱা বা পেচাবৰ সমস্যা, এনেকুৱা চকুৰ আপুনি জলকটভাৱ দেখা বা মাথা ঘূৰাই থকা, যিকোনো সমস্যা, আপোনাৰ শৰীৰৰ যিকোনো সমস্যা, এ টু জেড সমস্যা, আপুনি তিনিদিনতে অকণমান হ'লেও ইয়াৰ পৰা ৰেহাই পাব। আপুনি চাব আপোনাৰ শৰীৰটো একদম এনাৰ্জিৰে ভৰি পৰিছে, প্ৰফুল্লিত হৈ থাকিব, চেহেৰা একদমেই উজ্জ্বল হৈ পৰিব। গতিকে ৰাতিপুৱা চাহৰ সলনি ফুৱাই ফুৱাই এগিলাচ পানী খাবলৈ লওক। যদি আপোনাৰ ৰাতিপুৱা চাহ খোৱা অভ্যাস নাই, তেতিয়াহ'লে পানীগিলাচ অকণমান ঠাণ্ডা হ'বলৈ দিয়ক, কুহুমীয়া হ'বলৈ দিয়ক, তাৰপাছত খাওক, কিনো আপত্তি আছে, নহয় জানো? যেনেকৈ নহওক, চাহ খোৱা অভ্যাস থাকিলে গৰমে গৰমে ফুৱাই ফুৱাই খাওক, আৰু চাহ খোৱা যদি অভ্যাস নাই আপোনাৰ, কেৱল পানী খোৱা অভ্যাস আছে, তেতিয়াহ'লে ঠাণ্ডা পানীৰ সলনি এই পানীগিলাচ ঠাণ্ডা হ'বলৈ দি আপুনি খাওক। চাওক আপোনাৰ শৰীৰটো কেনেদৰে নিৰোগী হৈ থাকিব। এই নিয়ম যদি আপুনি আজীৱন নমৰে কাললৈকে আপুনি বনাই লয়, তেতিয়াহ'লে আপোনাৰ শৰীৰত যিখিনি আমাৰ দুৰাৰোগ্য বেমাৰ, সেইখিনিয়ে কেতিয়াও লগ দিব নোৱাৰে। মই আশা কৰিছোঁ এই ভিডিঅ'টোত দিয়া তথ্যখিনিয়ে আপোনালোক যথেষ্ট উপকৃত হ'ব, আপোনালোকৰ শৰীৰ নিৰোগী কৰি ৰখাত যথেষ্ট সহায় কৰিব। যদি ভাল লাগিছে ভিডিঅ'টি, এটা লাইক কৰিবচোন আৰু চেনেলটিও ছাবস্ক্রাইব কৰিব। ইয়াতে মই এনেকুৱা দৰকাৰী ভিডিঅ'বোৰে আপোনালোকলৈ লৈ আহি থাকোঁ। গতিকে ভিডিঅ'টো লাইক কৰি, চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটি টিপি থ'ব, ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পাবলৈ। পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।